বিহুৰ বতৰৰ জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশ, কুসুম কৈলাস আৰু মাধৱ ৰঞ্জনৰ ব্যতিক্ৰমী প্ৰয়াস। দিচাংপানী অঞ্চলত কাঞ্চন পুলি ৰোপণৰ লগতে প্ৰতিপালৰো দায়িত্ব গ্ৰহণ শিল্পীকেইগৰাকীৰ। ৰঙালী বিহুলৈ মাজত মাথো কিছুদিন বাকী। তেনে সময়তে ৰাজ্যৰ তিনিগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীয়ে গ্ৰহণ কৰিলে প্ৰশংসনীয় পদক্ষেপ। চৰাইদেউ জিলাৰ প্ৰকৃতিপ্ৰেমী যুৱক অনুপ পাটকাইৰ উদ্যোগত তিনিওগৰাকী কণ্ঠশিল্পীৰ সহযোগত 2000টা কাঞ্চন পুলি ৰোপণৰ লগতে প্ৰতিপালনৰো দায়িত্ব গ্ৰহণ কৰিছে ইতিমধ্যে। চৰাইদেউ জিলাৰ দিচাংপানী অঞ্চলত এই উদ্দেশ্যে অনুপ পাটকাই আৰু দিচাংপানীবাসীৰ সহযোগত নীল, কুসুম, মাধৱ কাঞ্চন বাগিচা নামেৰে এটা প্ৰকল্পও হাতত লোৱা হৈছে বুলি জানিবলৈ দিয়ে শিল্পীকেইগৰাকীয়ে। মন কৰিবলগীয়া কথা যে চৰাইদেউ জিলাৰ প্ৰকৃতিপ্ৰেমী যুৱক অনুপ পাটকাই ইতিমধ্যে জিলাখনৰ বিভিন্ন প্ৰান্তত প্ৰায় 30,000ৰো অধিক গছ পুলি ৰোপণ কৰাৰ লগতে প্ৰতিপালন কৰি প্ৰশংসিত হৈছে। হয়, ইতিমধ্যে আপোনালোকে গম পালে আমাৰ অনুপ পাটকাইৰ নেতৃত্বত কৈলাসদা, মই, মাধৱদা, আমি সকলোৱে একত্ৰিতভাৱে এটা পৰিকল্পনা হাতত লৈছোঁ। ইতিমধ্যে সমগ্ৰ চৰাইদেউ জিলাতে প্ৰায় 30,000 পুলি গছপুলি ইতিমধ্যে ৰোপণ কৰা হ'ল, বিভিন্ন গছপুলি। আৰু আমাৰ এটা টাৰ্গেট আছে, অহাটো বছৰৰ ভিতৰত আমি প্ৰায় 1,00,000 গছপুলি এই গোটেই অঞ্চলবিলাকতে আমি ৰোপণ কৰিম। তাৰে আমি 30,000 ইতিমধ্যে সফলভাৱে সেই গছপুলি ৰোপণো কৰিলোঁ। এই গছপুলিবিলাকৰ পোহপালন দি সেইবিলাক ধুনীয়াকৈ ডাঙৰো হৈছে, এতিয়া আপোনালোকে নিশ্চয়কৈ দেখিব। আৰু আজিৰ এই শুভ দিনটোত আমাৰ অনুষ্ঠানটোৰ কাৰ্যসূচী এই পবিত্ৰ স্থানৰ পৰাই আৰম্ভ হ'ল। ইতিমধ্যে ইয়াত প্ৰায় 2,000 গছপুলি আজিৰ দিনটোত ৰোপণ কৰা হৈছে। আৰু এটা বৃহৎ সপোন আমাৰ আচলতে প্ৰাকৃতিকভাৱে গঢ় দিয়াৰ, নতুনকৈ গঢ় দিয়াৰ। গতিকে সকলোৱে আপোনালোকৰ আমি সহযোগিতা কামনা কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকেও আপোনালোকৰ কৰ্তব্য বুলি ভাবি সকলোৱে একোটাকৈ হ'লেও পুলি নিজে ৰোপণ কৰিব আৰু সেই পুলি প্ৰতিপালন কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদ, অসম আদিত্য।